অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধুৰীদেৱৰ কবিতা এটি আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম ভাঙিব লাগিব শিল। তই ভাঙিব লাগিব শিল, নোৱাৰো বুলিলে নহ'ব যে ভাই, ঢিলতে পৰিব ঢিল। ক্ষত বিক্ষত অংগ আৱৰি মুখেদি ৰক্ত পৰিব বাগৰি, কলিজা কণীও পৰিব ভাগৰি, তেহে খুলি যাব খিল। তই ভাঙিব লাগিব শিল। পৰি মৰি উঠি কোবাব লাগিব, তেহে পাষাণৰ বক্ষ ভেদিব, তেহে সুৰ ধুনি মাতৃ জাগিব, লৈ খৰ শতধাৰ। শত জনমৰ কলংক কালিমা, পুঁজি সাঁচি লোৱা গোলামী গৰিমা, উটুৱাই নিব বাঢ়িব মহিমা, তেহে ক'লা বগা হ'ব মিল। তই ভাঙিব লাগিব শিল, তই ভাঙিব লাগিব শিল। ধন্যবাদ।